এয়া আমি গৌতম দাৰ লগত এখন অতি ধুনীয়া জেগালৈ আহিছোঁ। আমি প্ৰায় ইয়ালৈ প্ৰায় যেতিয়া মন বেয়া লাগে বা কেতিয়াবা ধৰক একেমি হয় আমি ইয়ালৈ আহোঁ। ইয়াত অলপ এনেই মনটো ভাল লাগে, ফূৰ্তি মানে কি আৰু ইয়াতে অকণমান দেৰি ৰওঁ। সঁচাই আহি ইয়ালৈ ভাল লাগে। এই ওচৰতে নদী, সেইখন নদীখনৰ কাষে কাষে খোজকাঢ়ি ভাল লাগে। আৰু এই মানে এটা নেচাৰেল পৰিৱেশ যিটো মনটোক মানে বহুত শান্তি দিয়ে, বহুত মানে ফ্ৰেছ ফিল হয়। সেইকাৰণে ইয়ালৈ আহি সঁচাই বহুত ভাল লাগে। এতিয়া বগৰী ছিজন, আমি বগৰী খাবলৈ আহিছোঁ। এয়া বগৰী এতিয়া পকা এটা পাইছোঁ বাৰু। এইটো বগৰী খাই চাওঁচোন। মজা। ওপৰত বান্দৰ এটা উঠি আছে। এইটো বান্দৰ নহয় বাৰু, আমাৰ ভাইটি এটা উঠি আছে। এখন বেম্বো ব্ৰিজ। ইয়াত প্ৰায় ইয়ালৈ আহি বৰ ভাল লাগে। এইখন এটা অতি মনোমোহা নেচাৰেল পৰিৱেশ। দলংখনৰ এইটো পাৰে কেইটামান মহ দেখিছোঁ। সেইকেইটা মহ তেওঁলোকৰ পালকজনে ইয়াক খেৰ দি আছে। এয়াই মহখিনি মালিক, তেখেতৰ পৰা জানিম। ইয়াত কেইটা মহ আছে? আমাৰ ইয়াত 15 আছে। আপোনালোকে মহৰ কি কাম কৰে? আমি মহ খেতি কৰি গাখীৰ বেচা নহয়, গাখীৰ খিৰোৱা নহয়। এইকেইটা গোটেইকেইটা আপোনাৰ? নৈখনৰ বুকুৰ ঢৌ গনি গনি বেলিটো টোপনি গ'ল। তোমাৰ কজলা চলিতাৰি কিয় মেলি দিলা সন্ধিয়া? তোমাৰ মেলা চুলিত কিয় গুজি ললা? এপাহি দুপাহিকৈ তৰা ফুল।